বাকি গরম বে ওই কি কই আছো ইয়াত চুমকি বন্ধু এজন লগ দিছিল আহাই নাই তেও তার কারণে রক্ষি আছো বুঝা অ হয় নাকি স্কুল বিলা কহা নাই বুঝা কেতিয়াবা বহিব তুমি জানো নাই কথাটো 21 তারিখ বা বহিব বলি শুনিছো নভেম্বর 21 তারিখ নে অ হয় নভেম্বর 21 তারিখ বা বহিব স্কুল কি হল ইমান মন মারি আছা কিয় কোয়াশন গার্লফ্রেণ্ড নাই বুঝানে সেইটো কাৰণে মনটো ভাল নহয় আজি দিনটো এজনী আছিল তাই বেলেগ বেলেগ পলাই গ'ল হ'ব দিয়া মই এতিয়া ঘৰলৈ যাওঁ দেই এইবিলাক কথা মই এতিয়া নাপাতোঁ আৰু পিছত পিকু তই কচোন পৃথিৱীৰ ভিতৰত বিখ্যাত ধনী দেশখনৰ নাম গুৱাহাটী ছাৰ মুখ্য পৃথিৱীৰ ভিতৰত বিখ্যাত ধনী দেশখনৰ নাম গুৱাহাটী তালৈকে পঢ়িছো কুকুৰ তেন্তে কি ছাৰ কওকচোন আপুনি পৃথিৱীৰ ভিতৰত বিখ্যাত ধনী দেশখনৰ নাম হ'ল আমেৰিকা আমেৰিকা কি আমেৰিকা ইউ এছ বুজিলি পিকু এইটো এনচাৰ দেচোন দুপৰি কোনে বস্ত্ৰ গ্ৰহণ কৰিছিল ক ফটাফট অমেশ পুৰীয়া ছাৰ অমেশ পুৰীয়া দুপৰি বস্ত্ৰ গ্ৰহণ কৰিছিল মই চাইছিলো চিনেমাখন আৰু মূৰ্খ অমেশ পুৰীয়া হ'লে দুপৰি বস্ত্ৰ গ্ৰহণ কৰিছিল দুপৰি বস্ত্ৰ গ্ৰহণ কৰিছিলে দুখাখনে অমেশ পুৰীয়া হ'লে চিনেমা জগতৰ এজন অভিনয় অভিনেতা বুজিলি পাৰিছ তই পাৰিছ বহুত পাৰিছ বুজিছ হ'ব আজিলৈ